নমস্কার, আজি আমি গৈছিলোঁ মল অফ এছিয়া বুলি বেংগালোৰৰ এটা খুব ডাঙৰ আৰু খুব ধুনীয়া মলত ফুৰিবলৈকে। ক্ৰিছমাছ হলিডেজ আৰম্ভ হৈ গৈছে, গতিকে আমি আমাৰ বন্ধুৰ লগত ওলাই গ'লোঁ। গৈ পাই পিনে আমাৰ দুপৰীয়া হ'ল, সেইকাৰণে আমি ডাইৰেক্ট গৈছোঁ খাবলৈকে। আগতে বোলো পেট পূজা কৰি লওঁ, তাৰপিছত বাকীখিনি চাম। আৰু গৈ দেখিলোঁ ইমান মানুহৰ ভিৰ, ক্ৰিছমাছ হলিডেজ ষ্টাৰ্ট হৈ গৈছে, গতিকে মানুহবিলাকে ফুৰিব আহিছে আৰু ভালেই লাগিলে। মানে এইখিনি সময়ত যোৱাৰ কাৰণে বহুত ধুনীয়া ডেকৰেশ্যনবিলাক দেখিবলৈ পালোঁ। ক্ৰিছমাছ ট্ৰি বিলাকো সজাই থৈ দিছিলে আৰু ষ্টোৰবিলাকো খুব ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, লাইটিং চাইটিং মানে কৰিছে। মলটোৰ ইণ্টেৰিয়ৰবিলাক দেখিছে নহয়, ইমান আকৰ্ষণীয়কৈ বনাইছে। বহুতবিলাক ফুড ষ্টলো আছিলে, ইণ্টাৰনেশ্যনেল ব্ৰেণ্ডৰ ফুড ষ্টলবিলাক আছিলে। বেলেগ কাপোৰৰ দোকানবিলাকতো আছেই আৰু, গোটেইবিলাকত ফুৰা এটা দিনত পচিবলেই নহয়। আমি যিখিনি বস্তু লগা আছিলে, মানে হাজবেণ্ড এটা ফালে গ'ল আৰু মই এটা ফালে গৈ নিজৰ নিজৰ পচন্দৰ বস্তু ল'লোঁ। এইখন আছিলে মেইন গেটখনৰ সন্মুখৰ ভাগ, ইমান ধুনীয়াকৈ সজাইছে, গতিকে ফটো ল'লোঁ। আৰু তাৰ মুখ্য আকৰ্ষণ কি আছিলে জানে? এই যে ক্ৰিছমাছ ট্ৰিডাল দেখিছে, 100 ফুট উচ্চতাৰ ট্ৰি আছিলে, পিছে 200 টকাকৈ তেওঁলোকে লৈছিলে ওচৰৰ পৰা গৈ চাবলৈ। আমি বোলো হ'ব দে আৰু, দূৰৰ পৰা চালেই হ'ব বুলি। ভিতৰৰ ইণ্টেৰিয়ৰ দেখিছেনে নাই? এইটো বাথৰুমৰ হয়, ইমান লাক্সাৰিয়াছকৈ বনাইছে, তাত গৈ ফটো তুলিব পাৰি। মই মানে এই ধুনীয়া লাইটিংবিলাক দেখি খুব ভাল পাওঁ। মেইনলি মানে বাচ্চাকেইটাই কালি খুব এনজয় কৰিলে, সিহঁতৰ প্লে এৰিয়াত খুব খেলালোঁ আৰু আহোঁতে গধূলিয়ে হ'ল, গতিকে খাই লৈ আহিলোঁ। কেনেকুৱা